Hello everyone আজি আকৌ আহিছো এটা নতুন ভিডিঅ লৈ ৰাতিবা হুই উঠি মই আৰম্ভণি হয় মাক অলপ চাফা তাফা কৰি মুখ চুখ ধুৱাই চাহ তাহ বনাই জলপান চলপান দিয়া প্ৰথমতে চাহ আৰু জলপান বনালোঁ ঠিক কৰিলোঁ তেওঁক খাবলৈ দিলোঁ চাহ ময়ো খালোঁ জলপান দিলোঁ তাৰপাছত মাত উঠিব নোৱাৰে তাৰপিছতে সৰু সৰু পোৱালিকেইটাক মেকুৰী পোৱালিকেইটাক অলপ গাখীৰ খাবলৈ দিলোঁ আৰু মনো ইয়াকো খাবলৈ দিলোঁ জলপান আৰু গাখীৰ তাৰপাছত গ'লোঁ কুকুৰা মুৰ্গী হাঁহ পাৰবিলাকক অলপ চাউল দানা খাব দিবলৈ বহুত উৎপাত কৰি আছিল সিহঁতক খাবলৈ দিলোঁ দেৰি হৈছে দিয়া চব ঘৰৰ ওপৰত পৰি আছে পাৰবোৰ এতিয়া আহিব আৰু খোৱা দিয়াৰ লগে লগে আগতে মুৰ্গী বহুত আছিলে এতিয়া মুৰ্গী অলপ কমি গ'ল কমাই দিলোঁ বেমাৰী মানুহ আছে চাব নোৱাৰোঁ কাৰণে মুৰ্গীবোৰ কমাই দিলোঁ হাঁহবোৰ কমাই দিলোঁ এতিয়া আহি যাব ওপৰৰ পৰা এটা এটা এটাকৈ চব আহি যাব ঘৰৰ পাৰ কম লোকৰ আনৰ পৰা আহি থকা পাৰহে বেছি বনৰীয়া পাৰ পুৰা আহি গ'ল আৰু সিহঁতি খাব এতিয়া ঠিকছে তাৰপাছত অলপ ঘৰ চাফা কৰিলোঁ পূজা আহি আছে যে পুৰা ঘৰ এটা এটা ৰুম চাফা কৰি আছোঁ আজি দুই ৰুমটো চাফা কৰিলোঁ পুৰা চাফা কৰিলোঁ কাপোৰবিলাক ধুলোঁ পৰাবিলাক ধুলোঁ পৰ্দাবিলাক ধুলোঁ তাৰপাছত ভাবিলোঁ নাৰিকল দুটামান পাৰোঁ এইজোপা নাৰিকলজোপা বহুত লাগিছে জুমকৈ দেখাইছোঁ আৰু বহুত লাগিছে কেইটামানে বুঢ়া হৈছে ভাবিলোঁ পাৰি চাওঁচোন বুঢ়া হৈছে নাই এতিয়া এই দাৰিকিলৈ পাৰিম আৰু কেনেকৈ পাৰিম দেখাব নোৱাৰোঁ কাৰণ মানুহ নাই কেমেৰা ধৰি দিবলৈ দাৰিকিলৈহে মই পাৰিম আৰু চাৰিটা পাৰিলোঁ বহুত কষ্ট নাৰিকল পাৰিব টান হয় তাৰপাছত ইয়াতে আকৌ এজোপা নেমু আছে ইয়াত নেমুজোপা প্ৰথম লাগিছে কেইবাটাও লাগিছে সেইজোপাও দেখাই দিলোঁ একো দিয়া নাই গছৰ তলত সাৰ গোবৰ একো দিয়া নাই এনেই লাগিছে তাৰপাছত আহি মানে দুপৰীয়া বতাহ চাওকচোন ইমান ধুনীয়া বতাহ গোটেই গৰম ৱেডাৰটো একদম ঠাণ্ডা হৈ যায় হালিছে জ্বালিছে গছৰ পাত গছৰ পাতে পাতে হাঁহিছে নাচিছে গাইছে মোৰ বতাহ মাৰিলে গছবিলাক চাই বহুত ভাল লাগে সেইকাৰণে বতাহ মাৰিলে ভিডিঅ' বনাওঁ আৰু বহুত ধুনীয়া লাগিছে নেচাৰেলি হাৱা বহুত গছ আমাৰ আছে আমাৰ ঘৰৰ কাণ্ডত সেইবিলাক মানে বহুত ভাল লাগে ডাঙৰ ডাঙৰ গছ আছে ইমান ধুনীয়া লাগিছে গা ঠাণ্ডা লাগি গৈছে একদম ধুনীয়া লাগিছে বহুত ভাল লাগি গৈছে বহুত ভাল লাগি গৈছে নেচাৰেল হাৱা তাৰপাছত ভাত চাত খাই এয়া আকৌ কাপোৰ চাব পাৰিলোঁ ঠিক কৰিলোঁ পৰ্দাও লগালোঁ আৰু ইয়াতে ভিডিঅ'টো সামৰি মাৰিলোঁ আৰু থেংক ইউ